নমস্কাৰ লাৰ্ণিং কিউবলৈ স্বাগতম জনাইছোঁ আৰু ইতিমধ্যে দুহেজাৰ চৌব্বিছৰ বি এড এণ্ট্ৰেন্সৰ যিখন নটিফিকেশ্যন গুৱাহাটী ইউনিভাৰ্চিটিৰ সেইখন আহিছে আমাৰ হাতত সেইখনৰ বিষয়ে আমি ডিছকাছ কৰিম সকলোবোৰ কথা পৰীক্ষা কেতিয়া হ'ব চিলেবাছ সম্পৰ্কত আৰু লগতে ফি সম্পৰ্কত আমি ডিছকাছ কৰিম এতিয়া এলিজিবিলিটি কি লাগিব এণ্ট্ৰেন্সত বহিবলৈ আপুনি বি এ বি এছ চি বা বি কম হ'ব লাগিব তাৰমানে গ্ৰেজুৱেট হ'ব লাগিব আৰু গ্ৰেজুৱেশ্যনত আপোনাৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব ফৰ্টি পাৰ্চেণ্ট মাৰ্কছ এছ চি এছ টি অ' বি চি বা পি ডাব্লিউ ডি হয় তাৰ লগতে এম এ এম এছ চি বা এম কম আৰু তেতিয়াও হ'ব থুলকে হয়তো বা মাষ্টাৰ্চত আপোনাক ফিফটি পাৰ্চেণ্ট মাৰ্কচ লাগিব এতিয়া আগবাঢ়িছো যে এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব এপ্লাই আৰম্ভ হ'ব সোতৰ জুনৰ পৰা সোতৰ জুন দুহেজাৰ চৌবিছৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্সৰ এপ্লাই আৰম্ভ হ'ব দুই জুলাইলৈকে থাকিব খুব বেছি দিন দিয়া নাই পোন্ধৰ দিনৰ সময় এটা দিছে দুই জুলাইলৈ আপোনালোকৰ এপ্লিকেশ্যন চলিব লগতে পৰীক্ষাৰ ডেট দিয়া হৈছে পৰীক্ষাৰ ডেট হৈছে চৈধ্য জুলাই চৈধ্য জুলাইত আপোনালোকৰ পৰীক্ষা হ'ব বহুত দিন নাই এমাহ নাই প্ৰায় বিশ দিনমান আছে কিন্তু বি এড ইন এনট্ৰেন্সৰ যিখন চিলেবাছ বিশেষকৈ গুৱাহাটী ইউনিভাৰ্চিটিত বহুত টান প্ৰশ্ন নাহে গতিকে কম দিনৰ ভিতৰতো আপোনালোকে যদি ভালকৈ চিষ্টেমেটিকেলি প্ৰিপেৰেশ্যন কৰে আপোনালোকে ধুনীয়াকৈ ক্লিয়াৰ কৰি কৰিবলৈ সক্ষম হ'ব কাৰণ চিটো বহুত থাকে গুৱাহাটী ইউনিভাৰ্চিটিত এতিয়া আহিছোঁ আমি চিলেবাছ সম্পৰ্কত চিলেবাছখনত চাৰিটা পাৰ্ট থাকে মুঠ এশটা প্ৰশ্ন থাকিব এশটা প্ৰশ্নৰ ভিতৰত দেখিছে জেনেৰেল ইংলিছ ইংলিছত ত্ৰিছটা প্ৰশ্ন থাকিব জি কে বা জেনেৰেল নলেজ ইয়াতেও ত্ৰিছটা প্ৰশ্ন থাকিব ৰিজনিং এণ্ড নিউমেৰিকেল এবিলিটি ৰিজনিং আৰু মেথছ থাকিব ত্ৰিছটা প্ৰশ্ন লগতে এডুকেশ্যনৰ সম্পৰ্কত কিছু প্ৰশ্ন থাকিব দহটা প্ৰশ্ন চ' এই ত্ৰিছ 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 আৰু দহ মুঠ এশটা প্ৰশ্ন থাকিব এশটা প্ৰশ্নৰ বাবে আপোনাৰ চাৰিশ মাৰ্কছ থাকিব তাৰমানে প্ৰতিটো প্ৰশ্নৰ বাবে আপোনাৰ প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে চাৰি মাৰ্ককৈ থাকিব প্ৰতিটো প্ৰশ্নত আৰু লগতে যদি আপুনি ভুল উত্তৰ দিছে তেতিয়াহ'লে আপোনাৰ মাইনাছ ওৱানকৈ কটা যাব প্লাছ ফ'ৰ মাইনাছ ওৱান ঠিক আছে এতিয়া ইংলিছত কি কি আহিব বেচিক যিখিনি গ্ৰামাৰ টেন্স ভইচ নেৰেশ্যন প্ৰিপজিশ্যন তেনেধৰণৰ প্ৰশ্নসমূহে আহিব লগতে ভুকেবিলিটি থাকিব কম্প্ৰিহেনশ্যন থাকিব এশ বিছ মাৰ্কচৰ প্ৰশ্ন থাকিব ত্ৰিছটা প্ৰশ্ন জি কেত আমাৰ হিষ্ট্ৰি পলিটিক জেনেৰেল ছাইন্স এই ধৰণৰ টপিকসমূহ ল'ব ত্ৰিছটা প্ৰশ্ন থাকিব এশ বিছ মাৰ্কছৰ ঠিক তেনেকৈ ৰিজনিং আৰু নিউমেৰিকেল এবিলিটি বা মেথছ দুয়োটা মিলাই পেলাই আপোনাৰ ত্ৰিছটা প্ৰশ্ন থাকিব এশ বিছ নম্বৰ এতিয়া এইখিনি মিছ নকৰিব যদিও ইয়াত প্ৰশ্ন দহটা কিন্তু খুব ধৰি দিছে টপিককেইটা এই টপিককেইটা আপোনালোকে ইউটিউবত চাই পেলাই নোটছ বনাই থ'ব নোটছ বনাই পেলাই পঢ়ি যাব খুব বেছি টপিক নাই এন পি ই দুহেজাৰ বিছ লগতে ইউনিভাৰ্চেলাইজেচন অফ এলিমেণ্টেৰী এডুকেশ্যন ৰাইট টু এডুকেশ্যন ইউটিউবত চাৰ্চ কৰিব সৰু সৰু ভিডিঅ' পাব ভিডিঅ'সমূহ চাই থৈ দিব আপোনালোকে এছ এছ এৰ ওপৰত থাকিব লগতে আৰ এম এছ এৰ ওপৰত থাকিব এই এইকেইটা টপিকৰ ওপৰত দহ মাৰ্ক থাকিব গোটাকৈ এই দহ মাৰ্কটো পাই যাব এই এই টপিককেইটা চোৱাৰ লগে লগে গতিকে মিছ নকৰিব চিলেবাছখন সৰু চিলেবাছ ধুনীয়াকৈ পঢ়ক যদি চিলেবাছৰ ওপৰত আৰু ডিটেইলছত ভিডিঅ' লাগে জনাব কমেণ্ট ছেকশ্য়ত চেষ্টা কৰিম চিলেবাছৰ ওপৰত আৰু ডিটেইলছত ভিডিঅ' আনিবলৈ টেষ্ট চেণ্টাৰ চাই লওক আপোনাৰ ওচৰত টেষ্ট চেণ্টাৰ এইকেইটা জেগাত পৰীক্ষা দিব পাৰিব ক'ত আছে আপোনাৰ ওচৰত চাই লওক ঠিক আছে এতিয়া আমি লাষ্ট পাৰ্টলৈকে আহিছোঁ ফিজ খুব বেছি ফিজ ৰখা হৈছে বি এডৰ পৰীক্ষাৰ সময়ত ফিজটো বেছি ৰখা হৈছে নাজানো কিয় এনেকুৱা যি নহওক দুই হাজাৰ টকা লগত আপোনালোকৰ বেংক ট্ৰাঞ্জেকশ্যন চাৰ্জ চ' বি এড এনট্ৰেন্স দিবলৈ গুৱাহাটী ইউনিভাৰ্চিটি দুই হাজাৰ দুই হাজাৰ টকা দি এপ্লাই কৰিব লাগিব তো এইখিনি আছিল আজিৰ ভিডিঅ' ফুলমতকৈ আপোনালোকক জনালোঁ বি এড এণ্ট্ৰেন্স ন'টিফিকেশ্যন যে ওলাইছে ইয়াৰ পিছত যদি আপোনালোকে বিচাৰে যে কিবা টপিকৰ ওপৰত মেথছৰ ওপৰতে হওক বা যিকোনো চিলেবাছৰ ডিটেইলছৰ ওপৰত কেনেদৰে পঢ়িব লাগে ভিডিঅ' অনাটো বিচাৰে জনাব কমেণ্ট চেকচনত ছাবস্ক্ৰাইব কৰিবলৈ নাপৰিব ধন্যবাদ আজিলৈ ইমানেই